Hello students, welcome to my class. এই ভিডিওতে আমি আলোচনা করিম 2.1 এক্সারসাইজের কোয়েশ্চন নাম্বার 3 এর অন্তিম দুটা কোয়েশ্চন, কোয়েশ্চন নাম্বার 15 আর 16, ঠিক আছে? ইয়াত করিব দিয়া আছিলে যে তলৰ সমীকৰণবোৰ সমাধান কৰা আৰু ফলাফলৰ শুদ্ধতা পৰীক্ষা কৰা। তো স্টুডেন্টস আমি কোয়েশ্চনটো লিখি ললো 15 নম্বৰটো 3 এর। ইয়া দিয়া আছে 3 হোল ইনটু 2 + x - 5 হোল ইনটু twice x - 3 এনেকে দিয়া আছে বাই 5 - 3x equals 9 এই সমীকৰণটোৰ আমি সমাধান উলিয়াব লাগে। তো আমি সমাধান বুলি লিখি লৈ প্লাই সলিউশন লিখি ললো। আকৌ এবাৰ সমীকৰণটো জেনেকৈ দিয়া আছে তেনেকৈ আমি লিখি ল'ব লাগে। তাৰ পিছত আমি কাৰ্চিনেৰে আমি আৰম্ভ কৰিম, ঠিক আছে? এইফালে এটা ভগ্নাংশ আছে আৰু এইফালে গোটা সংখ্যা মানে ইউ এটা ভগ্নাংশ, আমি তলত কি লিখিব পাৰো 1 লিখিব পাৰো, হয়নে? নিলিখিলেও হয়, আমি বুজিবৰ কাৰণে 1 লিখিছো। সবৰে যিকোনো সংখ্যাৰে হৰত 1 থাকিবই। তো আমি তলেৰে ওপৰটো পূৰণ কৰিব লাগে, ওপৰটোৰে তলৰটো পূৰণ কৰিব লাগে, ঠিক আছে? তো আমি পূৰণ কৰি চাও এতিয়া তলৰটোৰে একেৰে পূৰণ কৰিলে তো একো হলনি নহয়, যি আছে তাকে থাকিব, হয়নে? তো আমি একো হলনি নকৰিলে হ'ব 3 এবলে 2 + x থাকিলে -5 ব্র্যাকেটের ভিতর 2x - 3 এখানে একেরে পূরণ করলে একো হলনি নহয়, এখানে আমি একো লিখা নাই। ইফালে 9 এর তলৰটো পূৰণ কৰিম, তো 9 ব্র্যাকেটত আমি লিখিম 5 - 3x, ঠিক আছে? 5 - 3x। তো এতিয়া আমি পূৰণ কৰি দিও 3 2 গুণ 6 + 3x মাইনাস ব্র্যাকেটৰ বাহিৰত যদি মাইনাস থাকে সাবধান, ভিতৰৰ চিনলা হলনি হ'ব 5 2 গুণ 10 5 to the 10 x minus minus plus हो जाएगा 5 3 जा 15 ये फाले हॉमन चिन्ह ये फालो 9 5 जा 45 minus 9 3 जा 27 x असे x तो लिखी हुई लेगो, ठीक है से? तार पिछले तमी x गुटे बिला कमी हॉमन चिन्ह ए टू पारे रखीम माने बाव फाले रखीम आरु ध्रुवक होइंग क्या बिला हमें हॉमन चिन्ह हूँ फालो ले लो जाम तो ये तो 3x असे ये तो minus 10x असे आरु इफालों पर -27x तो इफाला ही गोल +27x हो गोल आरु इफाले 45 तो थकिल ध्रुवक संख्या ए 6 तो आमी लई गोल इफाले -6 हो गोल 15 तो इफाले लई गोल -15 हो गोल समान चिन्हर हिटु पारे लिखि आसु तार माने, ठीक আছে? तो এতিয়া কি হৈ যাব ইয়াতে সোয়া 3x + 27x এটো ধনাত্মক গতিকে ধনাত্মক এটা আগতে টোটাল কৰি লও এটো কিমান হৈ যাব 30 টা x আৰু -10x তো আছে পিছত কৰিম, ঠিক আছে? ইয়াতো সেই ধৰণে দুটা মাইনাসত আছে তাক টোটাল কৰি লও 45 মাইনাস এটো কিমান হৈ যাব 21, ঠিক আছে? তো 30 টা x এর পর 10 টা x গোল কিমান থাকিব 20x, ঠিক আছে? আৰু ইফালে কিমান হ'ব 45 এর পর 21 গলে 5 এর পর 1 গলে 4 4 এর পর 2 গলে 2 24 হৈ গল। তো x এর মান আমি উলিয়াব লাগে সমাধান যেহেতু কৰিব দিছে এফালে আমি কারচিন দি যাম, ঠিক আছে? সমান চিন যেহেতু মাজত আছে তো x equals 24/20, ठीक আছে? তো আমি 4 এর কাটিব পাৰো, ঠিক আছে? 4 এর 4 5 যা 20 আর 4 6 যা 24 তো 6/5 পালো আমি। তো এতেকে x এর মান therefore 6/5 এটো হৈ গল আমাৰ সমাধানটো উত্তৰটো, ঠিক আছে? কিন্তু এই উত্তৰটো যে শুদ্ধ হয় নে নহয় আমাক ফল পৰীক্ষা কৰিব দিছে। তো আমি ফল পৰীক্ষা কৰিম আমি বাম পক্ষটো লৈ প্লাই যেটো সমীকৰণ আমাক দিয়া আছিলে এই সমীকৰণটো দিয়া আছিল, হয়নে? এই সমীকৰণটো আমি বাম পক্ষটো লিখি লম আৰু x এর মান যেটো পাইছো সেই মানটো আমি পাতিম যত যত x আছে পাতি লৈ পেলাই আমি হিসাব কৰিম 9 আমাৰ পাব লাগিব। 9 যদি পাম আমি জানিম যে আমাৰ উত্তৰটো শুদ্ধ আছে। তো স্টুডেন্টস আমি বাম পক্ষটো লিখি ললো। অকমান ইয়াতে হিসাব আগতে কৰি লও x এর মানটো পতাৰ আগতে। তো ইয়াতে 5 - 3x টো আছে ওপৰ 3 2 গুণ 6 আৰু প্লাস 3x হৈ যাব इफाले -5 5 2 गुण 10 5 2 जा 10x हो जाबो - प्लस 5 3 जा 15 5 3 गुण 15, ठीक আছে? तो x x हिसाब करिम ध्रुवक संख्या हिसाब करिम, ठीक আছে? तो एटु 5 - 3x एटु आसी तो 6 + 15 किमान हो जाबो 21, ठीक আছে? আৰু -10x + 3x এটা প্লাস এটা মাইনাস থাকিলে সদায় আমি মাইনাসে কৰিম 10টা x ৰ পৰা 3টা x গলে 10x - 3x এটু হৈ যাব 7x 10x - 3x 7x কোনটো ডাঙৰ 10 ডাঙৰ গতে যেটো ডাঙৰ তাৰে চিনটো আহিব তো 21 - 7x, ঠিক আছে? এতিয়া আমি লিখিলো 5 - 3 * x এর মান পাইছিলো 6/5 তো 6/5 পাতিলো this one 21 - 7 * 6/5 x এর মান since যেহেতু x equals কিমান আমি লৈছিলো কিমান পাইছিলো 6/5 x এর মানটো আমি পাতি দিছো, ঠিক আছে? তো এতিয়া আমি হিসাবটো কৰিব লাগিব তলৰটো তলতে কৰিব লাগিব 5 গোটা সংখ্যাটো সদায় লবৰ লগতে পূৰণ হ'ব যেহেতু পূৰণ আছে পূৰণ কৰিব লাগিব 3 6 গুণ 18 6 3 যা 18 বাই তলটো 5 আছে তো ইয়াতে 21 টো আমি লিখিম আগতে পূৰণটো আমি কৰিলাম মাল্টিপ্লিকেশনটো 7 6 যা 42 42 বাই তলত 5 আছে ঠিক আছে দেখা পোৱা নাই নেকি এটো 3 6 যা 18 বাই 5 আৰু এটো 5 টো আছে -2 আছে ইয়াতে সেইদনে 21 টো লিখিলো -2 লিখিলো 7 6 যা 42 আৰু তলত 5 আছে গোটা সংখ্যাটো সদায় লবৰ লগতে পূৰণ হ'ব নিউমাৰেটৰত জি আছে তাৰ লগতে পূৰণ হ'ব মাল্টিপ্লাই কৰিম ঠিক আছে তো এতিয়া আমি মাইনাস কৰিবলৈ হলে 21 ৰ পাটো মাইনাস কৰিবলৈ হলে আমি লখাগু ল'ব লাগিব LCM ইয়াতো ঠিক 5 ৰ পা 18/5 মাইনাস কৰিবলৈ হলে আমি লখাগু ল'ব লাগিব তলে তলে আমি কৰিম ওপৰে ওপৰে কৰিম ঠিক আছে তো এতিয়া ইয়াতে লিখি ললো আগতে ওপৰটো কৰি লৈছো তলত লখাগু কি হ'ব জিটুৰ হৰ আছে সেইটোই হ'ব LCM বা লখাগু 5 তো গোটা সংখ্যাটো সদায় লখাগুৰ লগত পূৰণ হৈ হে বহিব তো 5 গুণ 5 5 2 গুণ 10 105 21 আৰু 5 মাল্টিপ্লাই কৰিছবা মাইনাস ইয়াৰ নিজৰে লখাগু যেহেতু 42 টো ডাইৰেক্ট ইয়াতে বহি যাব ঠিক আছে ঠিক একে ধৰণে আমি তলৰটো তো আমি তেনেকৈ কৰিম তো ইয়াতে তলত 5 টো আছে তো 5 5 গুণ 25 25 525 minus আর উপর যেটো 18 আছে 18 তো আমি সিধা সিধা লিখিম যেহেতু নিজৰ 5 টোই ইয়াতে লখাগু হৈ বহি আছে হয়নে তো মই এনেকে কৰি দি আছো মোৰ ঠাই নাই তলত গতিকে তোমালোকে তলে তলে কৰিবা বা পেজটো লুটিয়াই লবা তো ইয়াতে আমি পাম 5 আৰু ওপৰত কিমান হৈ যাব 105 ৰ পৰা 42 মাইনাস কৰা 5 ৰ পৰা 2 গলে 3 আৰু 10 ৰ পৰা 4 গলে 6 63 পালো আৰু ইয়াতো তলতটো 5 আছে ওপৰত আমি 25 ৰ পৰা 18 মাইনাস কৰি দিয়ে কিমান হ'ব 7 হ'ব ঠিক আছে তো এতিয়া আমি 63/5 লিখিলো এটো ভগ্নাংশৰ চিন মানে সদায় হৰণৰ চিন হৰণক আমি যদি পূৰণ লিখো কি কি হয় তাৰ পিছত থকা ভগ্নাংশটো উলটি যায় তলৰটো ওপৰত যাব ওপৰটো তললৈ আহিব হয়নে এটো 5 5 কাটি দিলো আৰু 7 9 যা 63 5 5 কাটি গলো 7 9 গুণ 63 তো কিমান থাকিলে ইয়াতে 9 থাকিলে তলত একো নাই তো 9 আমাক লাগিছিল হয়নে তো হুপক্ষত 9 আছিলে তো 9 আমাক লাগিছিল ইকুৱেলস হুপক্ষ হুপক্ষৰ সমান পাই গলো অর্থাৎ আমার ফল পরীক্ষাটো সম্পূর্ণ হল শুদ্ধ হইছে আমার যেটো আনসার আমি পাইছিলো যে x এর মান 6/5 এটো আমার শুদ্ধ আছে ঠিক আছে তো পরীক্ষাত ফল পরীক্ষা কৰিব দিলে তোমালোকে কৰিবা নহলে এইখিনিতে অঙ্কটো শেষ ফল পরীক্ষা কৰিব দিলেহে এই গুটেখিনি আমি কৰিব লাগিব ঠিক আছে এই যে কৰিলো গুটেখিনি এইখিনি ফল পরীক্ষা কৰিব দিলেহে আমি কৰিম तो क्वेश्चन नंबर 316 तो हमें लिखि ललो यदि आसे 0.4b-2 बाय 1.5b प्लस 15 इक्वल्स 2/3 तो एटो हल समीकरण तो इक्वेशन तो আমাক এটো দি আছে এতিয়া সমাধান আমি স্টার্ট কৰিলো সলিউশন এখিনি লিখি ললো একে ধৰণে এতিয়া যেহেতু এফালেও এটা ভগ্নাংশ এফালেও এটা ভগ্নাংশ ভগ্নাংশবিলাক লিখোতে সদায় মন কৰিবা সমান চিনৰ একেবাৰে মাজে মাজে এই চিনটো দিবলৈ চেষ্টা কৰিবা ঠিক আছে তো আমি তলৰটোৰে ওপৰটো পূৰণ কৰিম ওপৰটোৰে তলৰটো পূৰণ কৰিম ঠিক আছে तो इफाले हो गल 3 × 0.4b-2 एखिनिक आमी पूरण करिम आरो उपर टुरे तलर टु पूरण करिम 2 × 1.5b + 15 ठीक আছে तो ইয়াতে হৈ যাব এতিয়া দশমিকটো পাহৰি যোৱা দশমিকৰ আগত যদি কেৱল শূন্য আছে তাকো পাহৰি যোৱা 3 4 গুণ কিমান হ'ব 3 4 যা 12 তো দশমিকৰ পিছত কেটা অংক আছে এটা অংক আছে তো দশমিক এনেক ঠাই দিয়া যাতে দশমিকৰ পিছত এটা অংক থাকে তাৰপিছত b2 আছে b2 লগাই দিলো -3 যা 6 ইফালে 215 যা 30 আৰু দশমিকৰ পিছত এটা অংক আছিল তো দশমিকটো ইয়াত বহালো এটো b আছে b বহাম +215 যা 30 15 দুগুণ 30 হৈ গল নে তাৰ পিছত এটো 1.2b হৈ গল এটো 3.0b মানে দশমিকৰ পিছত যদি কেৱল 0 থাকে হে 0 টো কাম নাই আৰু 3b টো আমি সাইড চেঞ্জ কৰি লৈ আহিলো ইফালে -3b বুজি পাইছা 3.0 টো কোড গল দশমিকৰ পিছত যদি কেৱল 0 থাকে তেনহলে হেটো কাম নাই তো হেটো আমি দশমিকো বাদ দিলো 0 টো বাদ দিলো তো 3b থাকিল ঠিক আছে তো ইফালে 30 আছে আৰু -6 টো হেফালে লৈ গলো কি হৈ যাব +6 ঠিক আছে তো এতিয়া 1.2 3 এটো কৰিব লাগিব আমি তো এতিয়া b কেটা বাদ দিয়া যে 1.2 - 3 তো 1.2 - 3 আছে তো 3 টু 1.2 তকৈ ডাঙৰ 3 মানে এটো 3.0 আছিল হয়নে গতিকে 3.0 ৰ পৰা আমি 1.2 টু মাইনাস কৰিম 1.2 মাইনাস কৰিম ঠিক আছে তো এক ধার কইলো ইয়াতে কিমান হই গল 10 হই গল 10 অর পা 2 গলে 8 হবো আর ইয়াত কিমান থাকিলে 2 আছে 1 2 ইফালে ধার গুছি হইছিল হইনে তো 2 2 পা 1 গল 1 তো 1.8 উলাবো তো 8 এর পা a2 মাইনাস করিলে 1.8 হবো কোন ডাঙর তিনি ডাঙর গতিকে -2 থাকিবো আর এটো b আছিলে b টু দিবই লাগবো আমি এটো কিমান হবো 36 ঠিক আছে তো এতিয়া b এর মান আমাক লাগে যেহেতু b मान আমি ইয়াত লিখিলো b লিখিম এতিয়া 1.8 g2 আছে তাক আমি সাইড চেঞ্জ করি -1.8 তো 36 বাই -1.8 ঠিক আছে তো এটু b মান আমি উলিয়াম এতিয়া -2 আমি একেবারে উপরত লিখি দিলো হল কোনো কথা নাই আর এটু 18 লিখিলো তার মানে তলৰ পৰা দশমিক উঠাই দিলে তেতিয়া কি কৰিব লাগিব উপৰত যেটো সংখ্যা আছে তাত আমি শূন্য বঢ়াই দিব লাগিব ঠিক আছে অর্থাৎ 10 ৰে মানে আমি পূৰণ কৰিব লাগে 10 ৰে কি পূৰণ কৰিম ইয়া দশমিকৰ পিছত এটাই অংক আছে তো আমি এটা 10 ৰে পূৰণ কৰিলে হৈ গল দশমিকটো ইয়াৰ পৰা উঠি যাব আৰু ইয়াতে কি হৈ যাব 10 টু 37 10 গুণ 360 হৈ যাব হয়নে তাৰমানে একেবাৰে সহজতে ভাবিবলৈ গলে তলৰ পৰা দশমিক যদি উঠাই দিও দশমিকৰ পিছত যেটা অংক আছে ওপৰত হেটা শূন্য দিলে হল ইয়াতে দশমিকৰ পিছত এটাই আছে গতিকে ওপৰত এটা 0 দিলে মিলি যাব ঠিক আছে তো 18 2 যা 36 আৰু এটা 0 আছে নহয় 0 টু লগাব লাগিব তো এতেকে 18 2 গুণ 36 হয় তো ইফালে b ইকুয়ালস কিমান হৈ গল -2 লবই লাগিব আৰু এটো 20 তো b এর মান আমি কিমান পাই গলো 20 পাই -20 পালো তো এটো -22 আমাৰ শুদ্ধ আনসার হয়নে নহয় আমি ফল পৰীক্ষা কৰি চাব লাগিব তো আমি ফল পৰীক্ষাৰ বাবে বাওপক্ষটো লিখি ললো যেটো আমাক প্ৰশ্ন দিয়া আছে বাওপক্ষ লিখি ললো আমি উলিয়াব লাগিব সোঁপক্ষটো 2/3 আমি পাব লাগিব ইয়াৰ পৰা হিচাপ কৰি তো এতিয়া b এর মান আমি পাতি দিও ইয়াতে তো 0.4 b এর মান কিমান আছে -20 तो ब्रैकेट अत रखी -20 और इफाले माइनस আছে আৰু 2 আছে এখিনি তো লিখিবই লাগিব আকো 1.5 into b আছে তো ইয়াতো -20 লিখিম b ঠাইত আৰু ইফালে প্লাস আছে প্লাস লিখিম 15 আছে 15 লিখিম ইয়াত লিখিম যেহেতু b এর মান আমি -20 পাইছিলো সেই কাৰণে b ঠাইত আমি -20 পাতি দিলো তার মানে ঠিক আছে তো এতিয়া আমি ইয়াতে পূৰণ কৰিব লাগিব কিমান হ'ব দশমিক পাহৰি যোৱা 4 2 গুণ 8 মানে 4 20 গুণ 80 হৈ গল এটো হয়নে মাইনাস আছে মাইনাস দিম তো দশমিকৰ পিছত কেটা অংক আছে এটা অংক আছে তো দশমিক এনেকৈ বহাম যাতে দশমিকৰ পিছত এটা অংক থাকে তারপর 15 2 30 15 2 গুণ 30 আৰু শূন্য আছে গতিকে 300 হৈ গল ইয়াতে আৰু দশমিকৰ পিছত এটা অংক আছে যেহেতু দশমিক এনেকৈ দিম যাতে লাষ্টত এটা অংকই থাকে লাগিলে হেতু শূন্যই নহওক কিয় তো ওপৰত -2 আছে এটো লিখা নাই +15 আছে এটো আমি লিখিম তলত ঠিক আছে তো দশমিকৰ পিছত যদি কেৱল 0 থাকে হেইবিলাক আমি নিলিখিলো হল অকমান আগতে মই কৈছিলো হয়নে तो ইয়াতে আমি লিখিম -8 -2 আর ইফালে 30 + 15 তো কিমান হৈ যাব সরি ইয়াতে মাইনাস আছিলে -2 দিব পাহৰি গৈছে টু মাইনাস তো ইয়াতো কি হ'ব মাইনাস হ'বই লাগিব হয়নে এটো মাইনাস আছিলে তো ধনাত্মক ঋণাত্মক মাইনাস পূৰণ হলে কি হ'ব ঋণাত্মকে হ'ব তো এতিয়া -30 + 15 তো -15 হবো এটা প্লাস এটা মাইনাস থাকিলে সদায় বিয়োগই কৰিম 30 অৰ পৰা 15 গলে 15 যেটো ডাঙৰ হবো তারে চিনটো দিম তো -8 -2 তো কিমান হবো -10 ঠিক আছে তো মাইনাস মাইনাস ক্যান্সেল হৈ গল তো এটো কিমান কাটিব পাৰো 5 2 যা 10 5 3 যা 15 5 এর কাটিছো 5 2 গুণ 10 5 3 গুণ 15 5 এর 10 কো হৰণ কৰিলো দুবাৰ 5 এর 15 হৰণ কৰিলো তিনিবাৰ পালো তো মাইনাস মাইনাস ক্যান্সেল হৈ গল ইকুৱেলস কিমান পালো আমি 2/3 তো কার সমান পাই গলো আমি হোপক্ষৰ সমান পাই গলো হয়নে আমাৰ হোপক্ষত এটোই পাব লগা আছিল তো হোপক্ষ আমি পাই গলো অর্থাৎ আমাৰ যেটো মান আমি b এর কাৰণে উলিয়াইছিলো b ইকুৱেলস -20 হেতু শুদ্ধ আছে তাৰ মানে তো ইয়াৰ লগে লগে আমাৰ ফল পৰীক্ষাও আমাৰ সম্পূৰ্ণ হল লগতে আমাৰ 2.1 এক্সাৰসাইজৰ গুটেখিনি আমি কোৱেশ্চন আমি সমাপ্ত কৰিলো এই কোৱেশ্চনটো লগে লগে তো আজিৰ ভিডিওটো মই ইয়াতে সামৰিম স্টুডেন্টস আশা কৰিছো আজি কৰি দিয়া অংককেটা তোমালোকে বুজিছা গুটেকেটা তোমালোকে ভালকৈ প্ৰেক্টিছ কৰিবা সমীকৰণ সমাধানটো তোমালোকে ভালকৈ জানিবই লাগিব যাতে পিছৰ ক্লাছ বিলাকত 9 10 ত যাতে তোমালোকৰ অসুবিধা নহয় নেক্সট ভিডিওত আকৌ লগ পাম নতুন কোৱেশ্চনৰ সলিউচনৰ সৈতে থ্যাংক ইউ স্টুডেন্টস কিপ ওয়াচিং মাই চেনেল